নমস্কাৰ পঢ়িবলৈ আৰম্ভ কৰিছোঁ জয়ন্ত প্ৰীতমৰ কিতাপ চোমদেউ দ্য চাৰ্চ বিগিনছ অষ্টম খণ্ড সিহঁত আহি ঘৰ আহি সোমাইহি মানে অবিনাশৰ মাকে সিহঁতৰ বাবে পুৱাৰ জলপান সাজু কৰিছিল তিনিওজনক ঘৰলৈ সোমাই অহা দেখি মাকে হাঁহি এটাৰে তিনিওকে পুৱাৰ সম্ভাষণ জনাই ক'লে তোম ৰাতিপুৱাই তোমালোক ক'ত গৈছিলা ইমান দেৰি কৰিলা মই তোমালোকৰ কাৰণে চিন্তা কৰি আছিলোঁ অবিনাশে মাকৰ কথাত হাঁহি এটা মাৰি ক'লে মা আমি অলপ নৈ পাৰত ফুৰি আহিলোঁ তাতে ভৱেন খুড়াক লগ পাইছিলোঁ তুমি আমাৰ বাবে চিন্তা কৰিছা বুলি ক'লে তেওঁ অবিনাশৰ কথাৰ উত্তৰত মাকে ক'লে চিন্তা কৰিমেই আকৌ পুৱাই পুৱাই একো এটা খোৱা বোৱা নকৰাকৈ আলহী দুজনক এনেদৰে গাঁও ফুৰাবলৈ লৈ যাব লাগেনে সেই ঘৰৰ আগেদি ভৱেনক যোৱা দেখি তোমালোকক পালে মই মাতিছোঁ বুলি ক'বলৈ কৈছিলোঁ বাৰু এতিয়া তোমালোকে মুখ হাত ধুই লোৱা মই পুৱাৰ জলপান সাজু কৰিছোঁ মুখ হাত ধুই খা খাই লোৱাহি মাকৰ মনটো ফৰকাল হৈ থকা দেখা পাই অবিনাশে মনে মনে ভালেই পালে অবিনাশে ভাবিলে জলপান খাই থাকোঁতে হাবিলৈ যোৱাৰ অনুমতি মাকৰ পৰা লৈ ল'ব সৰু থাকোঁতে সি দেউতাকৰ লগত দুবাৰমান হাবিখনলৈ গৈছে যদিও দেউতাক নোহোৱা হোৱাৰ পৰাই আৰু যোৱা হোৱা নাই দেউতাকে তাক এনেদৰে হাবিলৈ লৈ যোৱাটো অৱশ্যে মাকে তেতিয়া ভাল পোৱা নাছিল কিন্তু দেউতাকে মাকক বুজাইছিল যে অবিনাশে হাবিখন ভালদৰে চিনি পোৱাটো তাৰ বাবে প্ৰয়োজন কিয়নো সেই হাবিখন তেওঁলোকে পুৰুষানুক্ৰমে সংৰক্ষণ কৰি আহিছে হাবিত থকা জীৱ জন্তু গছ বনে সিহঁতক চিনি পায় হাবিলৈ গ'লে অবিনাশৰ কেতিয়াও কোনো অনিষ্ট নহয় বৰঞ্চ সি হাবিলৈ গ'লে বহুতো নজনা কথা জানিব পাৰিব দেউতাকৰ কথা মনত পৰি অবিনাশ ভিতৰি অলপ আৱেগিক হৈ পৰিল দেউতাকে তাক পিছফালৰ হাবিখনলৈ নি গছ বন জীৱ জন্তু আদি আদিবোৰ কিমান মৰমেৰে চিনাকি কৰি দিছিল কথাবোৰ যিমানেই তাৰ মনলৈ আহিল সিমানেই তাৰ মনটো হাবিলৈ যাবলৈ উদ্দাউল হৈ পৰিল অৱশ্যে সি তাৰ মনৰ ভিতৰত ভাবি থকা কথাবোৰ বাহিৰত কাকো জনাব নিবিচাৰিলে অতীতৰ কথাবোৰ ভাবি ভাবি মুখ হাত ধুই আহি সি মাকক পাকঘৰত সহায় কৰি দিলেহি সেইদিনা আলু ভাজি আৰু গৰম গৰম লুচি বনাইছিল মাকে আলু ভাজি আৰু লুচি অবিনাশৰ বৰ প্ৰিয় যদিও মাকে লুচি আৰু আলু ভাজি বনাবলৈ বৰ বিশেষ মন নকৰে অৱশ্যে ইয়াৰ এটা কাৰণো নথকা নহয় অবিনাশৰ দৰেই লুচি ভাজি তাৰ দেউতাকৰো প্ৰিয় আছিল দেউতাক থাকোঁতে প্ৰতি দেওবাৰে মাকে লুচি ভাজি বনাইছিল কিন্তু দেউতাক নোহোৱা হোৱাৰ পৰা মাকে সেয়া নবনোৱা হ'ল অবিনাশেও সেই কথাটো বুজি পায় যদিও সি লুচি ভাজি খাই ভাল পায় তথাপি সি মাকক কেতিয়াও লুচি ভাজি বনাবলৈ আবদাৰ নিদিয়ে কিন্তু আজি তাক আচৰিত কৰি মাকে সিহঁত তিনিওটাৰ বাবে লুচি ভাজি বনাইছে মাকৰ মনটো যেন আজি আনদিনাকৈ বেছি ফৰকাল হৈ আছে অবিনাশে ধৰিব নোৱাৰিলে হঠাৎ মাকৰ এনেকুৱা পৰিৱৰ্তন হোৱাৰ কাৰণ কি অবিনাশে ভাবিলে হয়তো তাৰ বন্ধু দুজন অহাৰ বাবেই মাকে এনেদৰে সকলো কৰিছে অবিনাশে ভগৱানক মনে মনে খাটিলে তাৰ মাক যেন সদায় এনেদৰে হাঁহি মাতি থাকে ইতিমধ্যে প্ৰাঞ্জল আৰু ৰূপম আহি খোৱা টেবুলত বহিছিল অবিনাশে সকলোৰে বাবে খোৱাৰ প্লেটবোৰ সজাই মাকক সহায় কৰি দিছিল ঘৰলৈ যদি কোনোবা আলহী আহে মাকক এনেদৰে সহায় কৰি দিয়াটো অবিনাশৰ বাবে এক অলিখিত নিয়ম বুলিয়েই ক'ব পাৰি দেউতাকৰ অনুপস্থিতিত মাকে যাতে বেছি অসহায়বোধ নকৰে সেইটোৰ প্ৰতি অবিনাশ সদা সচেতন সেয়ে মাকক সকলো কামত সহায় কৰি দিয়াৰ উপৰি মাকৰ বিনা অনুমতিত অবিনাশে কোনো এটা কাম নকৰে সেয়ে প্ৰাঞ্জল আৰু ৰূপমে হাবিত ফুৰিবলৈ যাব খোজাত মাকৰ অনুমতি ল'ব লাগিব বুলি কৈছিল ৰূপম প্ৰাঞ্জল আৰু অবিনাশে মাকে বনোৱা সুস্বাদু লুচি আৰু আলু ভাজি পৰম তৃপ্তিৰে খোৱাত লাগিল ৰূপম আৰু প্ৰাঞ্জলে খোৱাৰ মাজতে অবিনাশক মাকৰ পৰা অনুমতি ল'বলৈ পাকে প্ৰকাৰে ইংগিত দিলে মাকে পাকঘৰৰ পৰা গৰম লুচি দুখনমান লৈ সিহঁতৰ ওচৰলৈ পুনৰ অহাত প্ৰাঞ্জলে অবিনাশৰ মাকক ভালৰি বোলাবলৈ ক'লে খুৰী আপুনি ইমান ধুনীয়া ৰান্ধে আপোনাৰ হাতত যাদু আছে প্ৰাঞ্জলৰ কথা ৰূপমে হয় ভৰ দি ক'লে হয় খুৰী আপুনি ইমান ধুনীয়া ৰান্ধে খাই বৰ ভাল লাগে প্ৰাঞ্জল আৰু ৰূপমৰ কথাত হয় ভৰ দি অবিনাশে ক'লে মাক কাৰ আকৌ অবিনাশৰ মাকে তিনিওটাৰ কথা শুনি হাঁহি এটা মাৰি সকলোৰে প্লেটত লুচি এখন দি ক'লে কথাটো কি তিনিজনে মোক ইমান প্ৰশংসা কৰিছা মাকৰ কথাত অবিনাশে কওঁ নকওঁকৈ ক'লে মা মানে তোমাক কথা এটা ক'ব খুজিছিলোঁ অবিনাশৰ কথা শুনি মুখ মাকে মুখত হাঁহি এটা মাৰি ক'লে মই জানিছিলোঁ কিবা এটা কথা নিশ্চয় আছে নহ'লে ইমান প্ৰশংসা মোক কোনেও নকৰে মাকৰ কথা শুনি অবিনাশে অলপ দুখী দুখী ভাৱত ক'লে মা এনেকুৱা নহয় তুমি ধুনীয়া ৰান্ধা তোমাতকৈ ভাল কোনেও ৰান্ধিব নোৱাৰে অবিনাশৰ কথা শুনি মাক এইবাৰ অলপ গহীন হৈ পৰিল অবিনাশৰ দেউতাক থাকোঁতে আগতে দেওবাৰবোৰত লুচি ভাজি বনাওঁতে অবিনাশৰ দৰেই ঠিক একেটা কথাই কৈছিল বুজিছা নাইনা তোমাতকৈ ভাল এই পৃথিৱীত কোনেও ৰান্ধিব নোৱাৰে তোমাৰ দৰে পত্নী পাই মই কিমান সৌভাগ্যশালী হঠাৎ মাক গহীন হৈ পৰা দেখা পাই অবিনাশৰ মনটো মৰি গ'ল সি নিজকে নিজেই দোষাৰোপ কৰিলে হঠাৎ এনেকুৱা পৰিস্থিতি উদ্ভৱ হোৱাৰ বাবে ভাবিলে আজি আৰু হাবিলৈ যোৱা নহ'ব অবিনাশ আৰু মাকৰ অৱস্থা দেখা পাই প্ৰাঞ্জল আৰু ৰূপমৰ মনটো মৰি গ'ল ভাবিছিল প্ৰথমে হাবিলৈ যাব সিহঁতৰ নালাগিল যে সিহঁতে কৰা পৰিকল্পনাবোৰত সফল হ'ব অৱশ্যে সিহঁতক বেছি হতাশ হ'ব নিদি আৰু সিহঁতৰ ভুল ধাৰণা ভুল প্ৰমাণ কৰি অবিনাশৰ মাকে নিজকে সম্বৰণ কৰি হাঁহি এটা মাৰি গ'লে শুন এতিয়া আচল কথাটো কোৱা মোৰ পৰা কি বিচাৰিছা সেইটো কোৱা মাকৰ মুখত পুনৰ হাঁহি হাঁহি ফুটি ফুটি উঠা দেখা পাই অবিনাশৰ মনটো সৰকাল হৈ পৰিল সি মাকক কওঁ নকোৱাকৈ ক'লে মা আমি তিনিটা হাবিখনলৈ যাব বিচাৰোঁ অলপ হাবিখন চাই আহিম বেছি পলম নকৰোঁ অৱশ্যে তুমি অনুমতি দিলেহে যাম বুলি ইহঁতক মই আগতেই কৈ থৈছোঁ অবিনাশৰ কথা শুনি মাকে অলপ সময় কিবা এটা চিন্তা কৰিলে তাৰপিছত লাহেকৈ ক'লে তোমালোক তিনিওজন এতিয়া ডেকা লৰা যাবলৈ মানা কৰিলে মনত কষ্ট পাবা সেয়ে যোৱা বাৰু কেৱল যাওঁতে সোনটোৱে লগত দেউতাৰ এয়াৰ গানটো লৈ যাবা ৰূপম আৰু প্ৰাঞ্জলে হাতত দা দুখন লৈ যাবা ক'ব নোৱাৰি যাওঁ নহয় জংঘলৰ কথা আৰু এটা কথা বেছি পলম নকৰিবা সোনকালে হাবিৰ পৰা আহি দুপৰীয়া ভাত খাবলৈ পুখুৰীত মাছ ধৰিব লাগিব অবিনাশৰ মাকে ইমান সহজতে সিহঁতক হাবিলৈ যাবলৈ অনুমতি দিব বুলি সিহঁতে সপোনতো ভবা নাছিল অনুমতি পোৱাৰ লগে লগে সিহঁতৰ পেটৰ ভোক যেন নাইকিয়া হৈ গ'ল নাইকিয়া হ'ল অলপো পলম নকৰি সিহঁতে হাবিলৈ যাবলৈ সাজু হ'ল অবিনাশে এখন কান্ধত দেউতাকৰ এয়াৰ গানটো আৰু এখন জংঘল কাটিব পৰা দা ললে ৰূপম আৰু প্ৰাঞ্জলক দুখন হেংদাং সদৃশ অলপ দীঘলীয়া দা দিলে যাতে কোনো অভাৱনীয় পৰিস্থিতিত নিজকে সুৰক্ষা সিহঁতে সুৰক্ষা দিব পাৰে বেছি পলম নকৰি সিহঁতক সিহঁত তিনিওটা হাবিলৈ বাট পনালে সিহঁতক অবিনাশৰ কুকুৰটোৱেও অনুসৰণ কৰে